আজিৰ ভিডিঅ'ত লৈ আহিছোঁ মই কিদৰে আপোনালোকে একদম সহজভাৱে আৰু বহুত টেষ্টিকৈ ঘৰতে পানীপুৰি নিজে বনাই খাব পাৰিব। তেতিয়াহ'লে বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো হেল্ল' এভৰিৱান, নমস্কাৰ, খুলুম বাই, সকলোকে স্বাগতম জনালোঁ। বহুদিনৰ পৰা পানীপুৰি খাবলৈ বৰ ইচ্ছা গৈ আছিল, সেয়েহে ঘৰতে নিজে পৰিষ্কাৰকৈ বনাই খালোঁ। পুচকাখিনি বনাবৰ কাৰণে এবাতি ল'লোঁ চুজি, আধা বাতি ল'লোঁ আটা আৰু এতিয়া পানী দি এইখিনি ধুনীয়াকৈ মাৰি ল'লোঁ। ভিজা কটনৰ কাপোৰ এখনেদি এইখিনি ঢাকি ৰাখিম এতিয়া মই বাকীবোৰ তৈয়াৰ কৰালৈকে। পুচকাৰ পানীখিনি বনাবৰ কাৰণে মই ফাৰ্ষ্টতে তেতেলি দুটা ভিজাই ৰাখিলোঁ। তাৰপিছত এইফালে গ্ৰীণ চাটনিখিনি বনাই আছোঁ পুদিনা, ধনিয়া, আদা, নহৰু আৰু জলকীয়া পেষ্ট কৰি। তাৰপিছত ইফালে মই শুকান মছলা এখনো বনাই আছোঁ, জিৰা গুটি, ধনিয়া গুটি ৰঙা কৰি ভাজি লৈ এইখিনি মই থেতেলিয়াই ল'লোঁ। এয়া মোৰ শুকান মছলাখন হৈ গ'ল ৰেডি। আৰু এইফালে মই আলু, গ্ৰীণ মটৰ আৰু বুট বইল কৰি ল'লোঁ। এতিয়া পৰিষ্কাৰ বাউল এটা লৈ তেতেলিৰ পানী আৰু তেতেলিখিনি বাউলটোত দি এইখিনি তেতেলিখিনি চেপি ল'লোঁ আৰু নেমু এডোখৰ দি নেমু এডোখৰো চেপি লৈ মই আকৌ ইয়াতে পানী এড কৰি দিলোঁ। লগতে সোৱাদমতে দিলোঁ নিমখ আৰু শুকান মছলাখিনি, ৰেড চিলি পাউডাৰ, গ্ৰীণ চাটনিৰ পেষ্টখিনি, কেঁচা জলকীয়া, নেমু কাটি লোৱা আৰু চাট মছলা, অকণমান আমচুৰ পাউডাৰ দি এইখিনি মিক্স কৰি ল'লোঁ। মোৰ পুচকাৰ পানীখিনি হৈ গ'ল ৰেডি। এতিয়া পিটিকাখন বনাবৰ কাৰণে বইল কৰি ৰখা আলু, বুট আৰু মটৰ লগতে সোৱাদমতে নিমখ, অকণমান ৰেড চিলি পাউডাৰ, কাটি লোৱা পিঁয়াজ আৰু জলকীয়া আৰু গ্ৰীণ চাটনিখন দি এইখিনি পিটিকা কৰি ল'লোঁ। পুচকাৰ পানীখিনিত অকণমান পিঁয়াজ কটাও ছটিয়াই দিছোঁ আৰু এই পিটিকাখিনিত পুচকাৰ পানী অলপ দি আকৌ পিটিকি ল'লোঁ। এতিয়া হৈ গ'ল মোৰ পুচকাৰ পানী আৰু পিটিকা ৰেডি। এতিয়া বনাবলৈ আহিছোঁ পুচকা। পুচকাৰ পানী আৰু পিটিকাখন ৰেডি কৰালৈ মোৰ দৈখিনিও ইফালে ধুনীয়াকৈ কোমলি গৈছে। এতিয়া ধুনীয়াকৈ আটা মৰা দি মাৰি ল'লোঁ ৰাউণ্ডকৈ এখন ৰুটি। ৰুটিবৰ বাবে বিশেষ সঁজুলি নাছিল কাৰণে মই বেকিং চ'ডাৰ বটলটোৰ সোপাখন লৈ এনেদৰে ৰাউণ্ড ৰাউণ্ডকৈ কাটি ল'লোঁ। যিখিনি পুচকা ৰাউণ্ড ৰাউণ্ডকৈ বনাই হৈ গৈছিল সেইখিনি মই এনেদৰে ভিজা কাপোৰ এখনেৰে ঢাকি ৰাখিছিলোঁ আৰু বনোৱাৰ সময়ত এয়া উঠাই চালোঁ। এতিয়া মই ভাজিবৰ কাৰণে ৰিফাইণ্ড তেল দিলোঁ আৰু এটা এটাকৈ পুচকাবোৰ ৰিফাইণ্ড তেলত ফ্ৰাই কৰি ল'লোঁ। এয়া দেখিবলৈ পাইছেনে পুচকাবোৰ যে ইমানে ধুনীয়া হৈছে। মই তেলত মাত্ৰ এখন এখনকৈ পেলাই গৈছোঁ আৰু নিজে নিজে একদম ধুনীয়াকৈ ফুলি ফুলি আহিছে পুচকাবোৰ। চাওকচোন দেখি কি ধুনীয়া লাগিছে, হয়নে? এনেদৰে মই ৰঙা ৰঙা কৰি এতিয়া গোটেইবোৰ পুচকা ভাজি ল'ম। লাষ্টত ৰৈ যোৱা আটাখিনিৰে ডাঙৰকৈ এটা পুচকা বনাইছিলোঁ, চাওকচোন। এতিয়া মোৰ খাবৰ বাবে ৰেডি হৈ গ'ল পুচকা। এয়া হৈছে পিটিকা আৰু পুচকাৰ পানী আৰু এইফালে পুচকা। মই পিছে এতিয়া দেৰি নকৰি তাৰাতাৰি খাবলৈ ষ্টাৰ্ট কৰোঁ দেই। শব্দ শুনক, এয়া কি ধুনীয়া মচমচীয়া হৈছে। তো আপোনালোকেও ঘৰতে এনেদৰে ট্ৰাই কৰি চাবচোন, বৰ ধুনীয়া হয় খাবলৈ। মোৰ হাজবেণ্ডে কিন্তু পুচকা খাই বৰ বেয়া পায়, কিন্তু তাকো জোৰ কৰি এটা খুৱাই দিলোঁ। খাই উঠি কৈছে ভাল হৈছে দেখোন। তো যিসকলে নিজে ঘৰতে পুচকা বনাই খাম খাম বুলি ভাবি আছে, দেৰি নকৰি তাৰাতাৰি বনাই খাওক দেই, বৰ সোৱাদ লাগিব। এনেদৰে বনাই খাই ট্ৰাই কৰি চাবচোন। আৰু ভিডিঅ'টো চাই কেনে পালে লাইক আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজত যদি চাই আছে ফ'ল' কৰি দিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।